সংবাদ মাধ্যমত একো নক নুখুলিব মুখ যি কবলৈ আছে দলীয় মঞ্চ কার্যকর্তালৈ স্পষ্ট বার্তা রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার সন্তুষ্টি অসন্তুষ্টি থাকে তার আলাপ আলোচনা করবলে আর গোটেখিনি কথা দলীয় মঞ্চতে হয় সোমবারে বিজেপির কোর কমিটির বৈঠকের পিছতে দলীয় কার্যকর্তার মুখ বন্ধ করবলৈ এক স্পষ্ট বার্তা দিলে বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতায়। ভবেশ কলিতায় কলে সংবাদ মাধ্যমে সমস্যার সমাধান নকৰে। আপনার আগত কলে নহয় সমস্যা, মই এইটো কলো যে মিডিয়ায় সমস্যা সমাধান নকৰে। শেহতীয়াকৈ ঘটা বহু ঘটনা পরিঘটনায় জোকাৰি যোৱা বিজেপি দলটোৱে এতিয়া প্ৰতিকূজতে অবলম্বন কৰিবলগীয়া হৈছে সাবধানতা। নিজৰ ছাঁটোকে ভূত দেখাৰ দৰে এক পৰিৱেশৰ মাজত থকা দলটোৰ নেতৃত্বই এতিয়া সকলো কথাতে এখোজ আগলৈ দি পিছুৱাবলগীয়া হৈছে দুখোজ। নতুন যোগদানৰ ক্ষেত্ৰতো সাবধান বিজেপি। যিকোনো ব্যক্তিৰ যোগদানৰ পূৰ্বে নেতৃত্বক লাগিব প্ৰফাইল। অনাগত প্ৰতিটো খোজ সংঘবদ্ধভাৱে দিয়াৰ স্বাৰ্থত জ্যেষ্ঠক লগত লৈহে আগবাঢ়িব বৰ্তমানৰ নেতৃত্ব। সোমবাৰৰ বৈঠকত জ্যেষ্ঠসকলক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। শীঘ্ৰেই জ্যেষ্ঠ কৰ্মকৰ্তাৰে বিজেপিৰ সম্পৰ্ক অভিযান। জ্যেষ্ঠজনৰ কাষলৈ যাওঁতে জিলা পৰ্যায়ত জিলাৰ বিষয়ববীয়া, ৰাজ্যিক পৰ্যায়ত ৰাজ্যিক বিষয়ববীয়াই ল'ব লাগিব আগভাগ। পুনৰ যাতে ইণ্টাৰনেট বিল্ডাৰৰ আত্মহত্যাৰ দৰে ঘটনাৰ পুনৰাবৃত্তি নহয় তাকো লৈ সাৱধানতা অৱলম্বন কৰিব নেতৃত্বই। লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি শীঘ্ৰেই বিজেপিয়ে অনুষ্ঠিত কৰিব কাৰ্যকৰ্তা সন্মিলন, বুথ সন্মিলন। সোমবাৰৰ কোৰ কমিটিৰ বৈঠকত প্ৰথমবাৰলৈ ভাগ ল'লে নৱনিযুক্ত সাংগঠনিক সাধাৰণ সম্পাদক ৰবীন্দ্ৰ ৰাজুৱে। বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰীৰ উপস্থিত বৈঠকৰ পিছতে সভাপতি ভবেশ কলিতাই এক প্ৰকাৰ সক্ৰিয় নিৰ্পুৰতে কৈছে একাংশ সংবাদ মাধ্যমত মন্তব্য নকৰিব। মাজে মাজে বিজেপি নেতৃত্বই নিজৰ কাৰ্যকৰ্তাৰে মুখ বন্ধ কৰাৰ চেষ্টা আগৰে পৰা কৰি আহিছে। তাৰ মাজতো বিজেপিৰ একাংশ কাৰ্যকৰ্তাই মুখ জানো বন্ধ কৰিছে। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।